মাধুৰ্ম জীৱনযাত্ৰা চেনেলটো অন্য এটা ব্লগলৈ মই মাধুৰ্মে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো আৰম্ভ কৰিব লৈছোঁ, এতিয়া দিনৰ প্ৰায় 12:30 বাজিছে, ব্লগটো আৰম্ভ কৰিব লৈছোঁ মই এতিয়াৰ পৰাই। আজি দিনটো কি কৰোঁ কি নকৰোঁ গোটেইখিনি আপোনালোকক দেখাই থাকিম, আহকচোন চাওঁ ভিডিঅ'টো। আজি ৰাতিপুৱাই আহিলে এজন ব্লাউজৰ বেপাৰী, এখেত বোলে আহিছে চুৰাটৰ পৰা, ব্লাউজৰ কালেকশ্যন আনিছে, মাত্ৰ 300 টকাত ইমান ধুনীয়া ধুনীয়া ব্লাউজ আনিছে। আহকচোন দেখাওঁ আপোনালোকক গোটেই কালেকশ্যনখিনি। বেপাৰীজনে সৰস্বতী পূজা বুলি অফাৰো দিছে, যদি 2টা ব্লাউজ লয় আপুনি পাব 500 টকাত আৰু এটা ছিংগলকে ল'লে 300 টকাত। প্ৰত্যেকটো কালাৰে যে ইমান ভাল লাগিছে, ভেৰাইটিজ কালাৰ আছে চাওকচোন। নন্দিনীয়ে এতিয়া আমাৰ ঘৰৰ ওচৰতে 2টামান হাঁহ চৰি থাকে, তাকে তাই চাবলৈ বিচাৰিছে, মই লৈ আহিছোঁ দেখুৱাবৰ কাৰণে। আহকচোন দেখাওক, লগতে আৰু এটা বস্তু দেখাওক, আমাৰ ঘৰৰ ওচৰতে এজোপা কলগছৰ ইমান ওপৰত কলখিলি লাগিছে চাওকচোন, সেইজোপা কলগছ। এয়া নন্দিনীয়ে হাঁহ চাবলৈ আহিছে, আহিছে বৰ ধুনীয়া, তাই বৰ ভাল পায় হাঁহকেইটা চাই, বগৰী লাগিছে। নন্দিনী নেকি হাঁহকেইটা দেখাবলৈ মই লৈ আহোঁ প্ৰায়, বিৰাট ভাল পায় তাই, লগতে ময়ো চাই ভাল পাওঁ, সেইকাৰণে আহোঁ। চাওকচোন এই বগা হাঁহটো ইমান মৰম লগা। বাৰ্থডে এটা খাবলৈ যাওঁ, আমাৰ ঘৰৰ পাছফালেই থাকে এটা সৰু মাইনা এটাৰ, নন্দিনী মৰমৰ ককাই পল দাদাৰ বাৰ্থডে খাব যাওঁ, হয়নে হয়নে? আমি এতিয়া পলৰ বাৰ্থডে খাবলৈ যাওঁ, আপোনালোকক দেখাই দেখিম।
আমি গৈ আছো ভেন্দিনি ঠাণ্ডা লাগিব বুলি এনেকৈ কাপোৰে মেৰিয়ে আনিছোঁ তাইক, হয় নে নন্দিনী কৈ দিয়া। ঘৰ আহি পালোহি আৰু দেই, গুড নাইট। আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ, যদি ভাল পালে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, লগতে ভিডিঅ'টো শ্বেয়াৰো কৰি দিব। নন্দিনী কিবা ক'বা নেকি? ছাবস্ক্ৰাইব কৰি দিব, থেংক ইউ, থেংক ইউ কৈ দিয়া, থেংক ইউ, ধন্যবাদ, ধন্যবাদ।